বৃক্কৰ জটিল ৰোগত আক্ৰান্ত এজন প্ৰতিভাৱান শিল্পী। কলিয়াবৰৰ প্ৰতিভাৱান বাঁহীবাদক তথা চিত্ৰশিল্পী কেশৱ পাচনি। ৰাইজলৈ আৰ্থিক সহায় বিচাৰিলে পৰিয়াল তথা শিল্পীগৰাকীয়ে। হয় নমস্কাৰ, মই এওঁৰ কেশৱ মহন্ত কেশৱ পাচনিৰ পৰিবাৰ। মই তেওঁৰ যিখিনি এতিয়া যিটো এতিয়া পৰিস্থিতি, তেওঁ বৃক্কৰ ৰোগত আক্ৰান্ত হৈ আছে। ডক্টৰে আমাক দুয়োটা বৃক্কই বিকল হৈছে বুলি জনাইছে আৰু তেওঁ এটা নতুনকৈ বৃক্ক সংস্থাপনৰ কথা আমাক সেইটোও কৈছে যে অতি সোনকালে এটা বৃক্ক সংস্থাপন কৰিব লাগে আৰু তাৰ কাৰণে আমি আগবাঢ়িছোঁ যাতে আমি তেওঁক আকৌ আগৰ দৰে সুস্থ কৰি তুলিব পাৰোঁ। কিন্তু আমি ৰ'বলগীয়া হৈছে আমাৰ অৰ্থৰ অভাৱ, যিহেতুকে আপোনালোকে দেখিছে আমাৰ পৰিৱেশটো কেনেকুৱা হৈ আছে। আমি সেই তেওঁ বৃক্কটো সংস্থাপনৰ ক্ষেত্ৰত অৰ্থৰ কাৰণে আগবাঢ়ি যাব পৰা নাই। সেই অৰ্থ বিগত কিছুদিনৰ পৰা বৃক্কৰ জটিল ৰোগত আক্ৰান্ত কেশৱ পাচনিৰ বৰ্তমান দুয়োটা বৃক্ক প্ৰায় বিকল প্ৰায় হৈ পৰিছে। দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰা এই শিল্পীগৰাকীৰ চিকিৎসাৰ বাবে যথেষ্ট আৰ্থিক অসুবিধাই দেখা দিছে। বৰ্তমান গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত চিকিৎসা গ্ৰহণ কৰাৰ উপৰিও তেজপুৰ কনকলতা হস্পিটেলত চিকিৎসা গ্ৰহণ কৰি থকা কেশৱ পাচনিক চিকিৎসকে জৰুৰীভাৱে এটা বৃক্কৰ সংৰোপণ কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে, যদিও আৰ্থিকভাৱে জুৰুলা পৰিয়ালটোৰ এতিয়া বৃক্ক সংৰোপণ কৰাটো অসম্ভৱ হৈ পৰিছে। সাধাৰণভাৱে পৰিয়াল পোহপাল দি অহা কেশৱ পাচনিৰ যিকেইটি জমাধন আছিল সেয়াও কেতিয়াবাই তেওঁৰ চিকিৎসাৰ বাবে ব্যয় কৰোঁতেই সকলো শেষ হোৱা বুলি জানিবলৈ দিয়ে। বৰ্তমান ধাৰ ঋণ কৰিহে তেওঁৰ চিকিৎসা কৰি আছে যদিও সেয়া যথেষ্ট নহয়। যথেষ্ট প্ৰতিভাৰ অধিকাৰী এইজন কেশৱ পাচনিয়ে আজি কিছুদিনৰ পৰা এনেদৰেই বিচনাত প্ৰতিটো মুহূৰ্ততে ছটফটাই সময় অতিবাহিত কৰিব লগা হৈছে কেৱল তেওঁৰ দৰিদ্ৰতাৰ বাবে। নিজৰ এই অৱস্থাৰ কথা ৰাইজৰ আগত অৱগত কৰি তেওঁক পুনৰ এক নতুন জীৱন দিবলৈ ৰাইজলৈ কাতৰ আহ্বান জনায় শিল্পীগৰাকী তথা তেওঁৰ পৰিয়ালে। শিল্পীগৰাকীৰ সহায়ৰ বাবে বি পজিটিভ টেষ্ট গ্ৰুপৰ বৃক্কৰ প্ৰয়োজন। যোগাযোগৰ নম্বৰ 9954141470, 9859013420। লগতে আৰ্থিক সহায় আগবঢ়াব পাৰে ইচ্ছুক ৰাইজে। তেওঁৰ বেংক একাউণ্টটো হ'ল কেশৱ পাচনিৰ বেংক SBI কলিয়াবৰ শাখা, একাউণ্ট নম্বৰ 116568088895। কলিয়াবৰ শাখা SBIৰ IFSC নম্বৰটো হ'ল SBIN 0004273। আপোনাৰ এধানি সহায়ে নতুন জীৱন দিব পাৰে জীৱনমুখী এইগৰাকী শিল্পীক। সেয়ে হৃদয়বান ৰাইজে শিল্পীগৰাকীক জীয়াই তোলাৰ সহায়ৰ হাত আগবঢ়াব বুলি পৰিয়ালটি আশাবাদী। গৈছিলোঁ 2 তাৰিখে 3 তাৰিখে জিএমচিত এডমিশ্যন হৈছোঁ, এডমিট হৈছোঁ। তাৰপিছতে তাত গৈ ডায়ালিচিছ লিখিছে, ডায়ালিচিছ কৰাইছে, ডায়ালিচিছ কৰাই সম্পূৰ্ণ এমাহে কৰিলোঁ। এমাহৰ পাছতে তাৰপৰা ৰিলিজ ল'লোঁ। ৰিলিজ লৈ আহি এতিয়া বৰ্তমান তেজপুৰত ডায়ালিচিছ কৰাই আছোঁ, সপ্তাহত দুবাৰকৈ তেনেকৈ ডায়ালিচিছ কৰাই আছোঁ। ডক্টৰে ট্ৰেন্সপ্লেণ্ট কৰিব দিছে। ইতিমধ্যে আমি মই পৰিকল্পনা হাতত লৈছোঁ ট্ৰেন্সপ্লেণ্ট কৰিবৰ কাৰণে। এতিয়া অৰ্থৰ অভাৱৰ কাৰণে হৈ উঠা নাই। বিভিন্ন চেনেলৰ যোগেদি অসমৰ ৰাইজলৈ আহ্বান জনাইছোঁ।
আনহাতে শিল্পীগৰাকীৰ পত্নীয়ে সংবাদ মাধ্যমৰ জৰিয়তে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কলিয়াবৰৰ বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তলৈ আৰ্থিক সহায়ৰ লগতে শিল্পীগৰাকীক বৃক্ষ সংৰোপণৰ ক্ষেত্ৰত সহায়ৰ হাত আগবঢ়াবলৈ কাটৰ অনুৰোধ জনাইছে। কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ ৰিপৰ্ট, আজিৰ খবৰ।